যিকোনো ধৰণৰ মেৰুকৰণেই এটা জাতিসত্তাৰ কাৰণে অনিষ্টৰ কথা। গতিকে মই ভাবোঁ যে যিকোনো ধৰণে মানুহৰ ওপৰত কিবা জাপি দিয়া ধাৰণা বা গণতন্ত্ৰৰ প্ৰমূল্যবোধ যদি আঁতৰাই দিয়া যায় সেইটো বৰ ভাল কথা নহয়। গতিকে অসমৰ ৰাইজ বৰ সচেতন, তেওঁলোকে জানে কেনেকুৱা ধৰণে আজিলৈকে আমি এক সুন্দৰ সুস্থ সবল জাতিৰূপে টিকি আহিছোঁ। সেই কথাখিনি তেওঁলোকে জানে কাৰণে মই ভাবিছোঁ যে আমি আৰু আগবাঢ়ি যাব পাৰিম। এক প্ৰশ্ন, যিহেতু গতিকে আপুনি অৱসৰ লোৱাৰ পিছত এই এতিয়া এইবিলাক ভবা নাই। এতিয়া সাহিত্যসভাই মোৰ কাৰণে বৰ ডাঙৰ এখন মঞ্চ, তাত জৰিয়তে মই যিখিনি পাৰোঁ অসমৰ ৰাইজৰ কাৰণে কৰিবলৈ ৰাজি আছোঁ। আৰু মই কৰাত বৰ সুখানুভূতি এটা আহিছে যে অসমৰ ইমান মানুহক লগ পাইছোঁ, কথা পাতিছোঁ, কাম কৰিবৰ এটা প্ৰত্যেকজন নতুন প্ৰজন্মৰ ল'ৰা ছোৱালীৰ মুখত এটা স্বপ্নৰ ৰেখ দেখিবলৈ পাইছোঁ যে তেওঁলোকেও বিচাৰে সাহিত্যসভাৰ জৰিয়তে তেওঁলোকেও অসমক আগুৱাই নিয়ক। গতিকে ইমান সুন্দৰ এটা সুন্দৰ এখন মঞ্চত থিয় হৈ মই ভাবোঁ যে যথেষ্ট কাম আমি কৰিব পাৰিম। গতিকে এইবিলাক কথাৰ কাৰণে আমি শিশুবিলাকক সাধুকথাৰ জৰিয়তে নতুন নতুন জ্ঞানৰ সম্ভেদ দিয়া বা নতুন ধৰণৰ সাধুৰ জৰিয়তে বা আমাৰ জাতি জনজাতি বিভিন্ন অসমৰ যি সম্পদ আছে তাৰ জৰিয়তে সাধুকথাবিলাকো আনিছোঁ। ইয়াৰ উপৰি অন্য কথা এটা হ'ল যে অসম সাহিত্য সভাই সাহিত্যৰ জগতত বিচৰণ কৰা ব্যক্তিসকলেই যে অসম সাহিত্য সভাত সোমাব পাৰে সেই ধাৰণা এটা বহুত মানুহে লয়, সেইখিনি আমি আঁতৰাই দিব চেষ্টা কৰিছোঁ। অসমক ভাল পোৱা যিকোনো ব্যক্তিয়ে অসম সাহিত্য সভাৰ লগত জড়িত হ'ব পাৰে, কাৰণ তেওঁলোকৰ যে জাতি গঠন প্ৰক্ৰিয়াত অসম সাহিত্য সভাই আজি 100 বছৰ অধিককাল যেনেকুৱা ধৰণৰ ইতিবাচক ভূমিকা লৈ আহিছে সেই ভূমিকাত যিয়ে অংশ ল'ব খোজে মই ভাবোঁ তেওঁলোক এটা ইয়াৰ অংশীদাৰ হ'ব পাৰিব। নহয় এতিয়া ৰাজনৈতিক কথা সম্পৰ্কত মই সাহিত্যসভাৰ ফালৰ পৰা নিজাকে একো ক'ব খোজা নাই, এইকাৰণে যে এটা বৰ ভাল কথা হৈ আছে আজিলৈকে যে ৰাজনীতি আৰু সক্ৰিয় ৰাজনীতিৰ পৰা অসম সাহিত্যসভাক দূৰত ৰখা হৈছে আজিলৈকে সংবিধান মতে, আমি সেইটোকে চলি হেৰি কৰিছোঁ। কিন্তু যিটো প্ৰশ্ন সোধা হৈছে এইটো মই ব্যক্তিগতভাৱে ভাবোঁ যে আঞ্চলিকতাবাদৰ সম্পৰ্কত পৰীক্ষা নিৰীক্ষা গোটেই পৃথিৱীতে চলিছে, চলিবই। তাৰ মাজত আমি এটা কথা নিশ্চিত হ'ব লাগে যে আমাৰ ৰাজ্যখনৰ যিখিনি মানুহ আছে, জনসাধাৰণ আছে, তেওঁলোকৰ নিজস্ব ভাষা সাহিত্য সংস্কৃতি আগবঢ়াই নিয়াত, তেওঁলোকৰ অৰ্থনৈতিক ভিত্তি টনকিয়াল কৰাত, আৰু আমি জাতিসত্তা হিচাপে এটা শক্তিশালী স্তৰত যি পাৰ্টি বা যি দলে আমাক লৈ যাব পাৰিব সেই আঞ্চলিকতাবাদেই মই ভাবোঁ এটা সময়ত অসমৰ ৰাইজৰ কাৰণেও উপযুক্ত পথ হিচাপে তেওঁলোকে দিক নিৰ্ধাৰণ কৰিব পাৰিব, যদিহে তেওঁলোকে এটা কথা মনত ৰাখে যে অসমৰ যিখিনি স্বাৰ্থ সেই স্বাৰ্থ কেতিয়াও বিঘ্নিত কৰিব নালাগে। সেইটো মই ভাবোঁ যে প্ৰায় 100 বছৰৰ অধিক কালৰ এটা সংগঠন, জাতীয় সংগঠন, সেই সংগঠনটোত আমি নতুন প্ৰযুক্তিৰ পয়োভৰ আনি দিব পৰাটো বা বিদ্যাৰ প্ৰযুক্তিবিদ্যাৰ প্ৰচলন কৰিব পৰাটো এটা বৰ ডাঙৰ পদক্ষেপ বুলি মই ভাবোঁ। আমাৰ শাখা, জিলা, আঞ্চলিক বা কেন্দ্ৰীয়ভাৱে ইণ্টাৰনেটৰ জৰিয়তে বহুত প্ৰগ্ৰেম কৰা হৈছে আৰু আটাইয়ে তাত অংশ লৈছে। মই ভাবোঁ সেইটো এটা বৰ ডাঙৰ পদক্ষেপ। আৰু দ্বিতীয়তে এতিয়া লাহে ধীৰে যেতিয়া পৰিৱেশ পৰিস্থিতি ভাল হ'বলৈ লৈছে আমি অন্যান্য কামবিলাক কৰিছোঁ, যেনে কাৰ্যনিৰ্বাহকৰ সভাখন হৈ গ'ল আৰু নগাঁৱত বা অন্যান্য ঠাইত আমি মিলিত হৈছোঁ আৰু আজি আমি কিছু কাম কৰিম কথা পাতিম। এইবিলাক সাহিত্য সভাৰ দুবছৰীয়া কাৰ্যকাল আপুনি যিহেতুকে সভাপতি আৰু আপুনি এগৰাকী দক্ষ আৰু বিষয়া আছিলে, আপোনাৰ কাৰ্যকালতো গতানুগতিকভাৱে এই কাৰ্যসূচীবিলাক চলিব, ব্যতিক্ৰমী কিবা আপুনি ভাবিছিলে আপোনাৰ পৰিকল্পনাৰ কথা অকণমান জনাবলৈ?
ব্যতিক্রমী হিসাবে আমি দু তিনটা কথা ভাবিছো আসলে। এটা হল যে মই যেটো প্রযুক্তির কথা কইছো, যে আমি ডিজিটাল পৃথিবীত যদি আমি নুসুমাও সাহিত্য বা অসমীয়া ভাষা সংস্কৃতি বা অন্যান্য আমার যেগুলা থলুয়া সম্পদ আছে এইবিলাক যদি আমি ডিজিটালি বিশ্ববাসীর ওচৰলৈ নিনিও, তেতিয়াহলে আমি ইয়াত যে আমার স্থিতি এটা আছে সেইটো সমস্যা এটা থাকে তাত নয়। আমি সমস্যাটো এই কারণে যে পৃথিবীর মানুষ আমাক জানা উচিত এটা জাতিসত্তা হিসাবে। তো সেই ডিজিটাল প্রজেক্টটো আমি ভাবিছো যাতে যাৰ যোৰ দ্বারা আমি গোটেই বিশ্বতে অসমৰ সম্পূর্ণ সাহিত্য সংস্কৃতির সম্পদ বা সমল লৈ যাব পাৰিম, সেইটো এক নম্বর। দুই নম্বর কথা হল যে আমি কিছু সৰু সুৰা কামো আৰম্ভ কৰিছোঁ, যেনে আজি দুদিন আগতে কলাক্ষেত্ৰত আমি অসম সাহিত্য বাৰ বিপণি এখন খুলিলোঁ, য'ত অসম সাহিত্য বাৰ প্ৰকাশ কৰা কিতাপবিলাক আমি ৰাখিছোঁ যাতে সাধাৰণতে ৰাইজৰ ওচৰলৈ আগবাঢ়ি যায় আমাৰ কিতাপ পত্ৰ। আৰু তেনেকৈ গোটেই আঞ্চলিক সমিতিবিলাকৰ অফিচবিলাকত তেনেকুৱা মানে বিক্ৰী কেন্দ্ৰ বা বিপণি আমি খুলিছোঁ আৰু খোলাৰ পৰা আৰম্ভ হৈছে। এতিয়া কথা হ'ল যে আমি শিশুসকলক, বিশেষকৈ শিশুসকলৰ কথা কৈছোঁ মই এইকাৰণে যে শিশুসকলৰ মানসিকতাত মাতৃভাষাৰ এটা সুন্দৰ ছাপ পৰিব লাগে, এইকাৰণে যে মাতৃভাষাৰ জৰিয়তে বহুত তেওঁলোকৰ আনকি বৌদ্ধিক বিকাশতো সহায় কৰে বুলি বৈজ্ঞানিকভাৱেও প্ৰমাণিত হৈছে।